Hello everyone, how are you? This is Xudeep and welcome back to the channel again. Asu eta ami Nagaland aru goi asu khale Wokha phui bolaisu. Alright, good morning from Wokha. Logor eta uthile ari bahira sege sege. Sao ya bra view ru kenawa. কালি আহি পাওঁতে আমাৰ গধূলি হৈ গ'ল এণ্ড মোৰ বেটেৰীও চাৰ্জ শেষ হৈ গ'ল সেইকাৰণে ভিডিঅ' নবনালোঁ অল ৰাইট গাইজ এতিয়া আমি অলপ ওলাই আহিছোঁ এনে টাউন এইফালে জেগাবিলাক চাবৰ কাৰণে কেনেকুৱানো হয় ৰাস্তাটো বহুত বেয়া অলপ গৈ ঘূৰি দিম চাগে আৰু আৰু নাযাওঁগৈ আৰু এইফালে ৰাস্তাটো বহুত বেয়া সেইকাৰণে এইডোখৰতে ঘূৰি দিওঁ আকৌ বেলেগ ফালে গৈ চাওঁ এইখনে হৈছে উখা টাউনখন অলপ ডাঙৰে আছে বাৰু খালি ৰাস্তাটোহে একদম বেয়া অৱস্থা বেয়া বহুত এতিয়া লগৰ দুটা সিহঁতে দুটামান দ্বিতীয় অফিচত যাব ইয়াৰ উখাৰে দ্বিতীয় অফিচলৈ এটা লাইচেঞ্চৰ কিবা কাম আছে আমিকেইটা বাকীকেইটা অলপ ফুৰি বেলেগ ফালে ফুৰিবলৈ গুচি যাওঁ এইটো মুকুকচুং যোৱা ৰাস্তা হয় ইয়াৰ পৰা মুকুকচুঙলৈ 70 আছে 70 কিলোমিটাৰ ৰাস্তাটো কিন্তু মজা হয় এতিয়া বৰষুণ দি আছে কাৰণে অলপ পিছল হৈ আছে ৰাস্তাটো কিন্তু ৰাস্তাটো ভালেই বাৰু পৰিৱেশটো ধুনীয়া বহুত শান্ত পূৰা একো হুলস্থুল নাই পূৰা ঠাণ্ডা এণ্ড গাইজ এতিয়া আছোঁ আমি চি লেভেলৰ পৰা 4000 ফিট ওপৰত চ' যথেষ্ট ঠাণ্ডা হয় বহুত ঠাণ্ডা পাইছোঁ ইয়াত আহি পিনি আমাৰ তাততো গৰমেই এতিয়া ইয়াত বহুত ঠাণ্ডা পাইছোঁ তাতে বৰষুণো দি আছে আৰু ঠাণ্ডা হৈ গৈছে নাযাওঁ নাযাওঁ